ভিডিঅ' আছে, কেলে কেলে খেলিছিলে কওকচোন স্যার? লগ পেলাই দিছে যে কিয় বাবে ঠেলা হল কওক, কওকচোন কিহৰ বাবে ঠেলিলে আপুনি? এয়া চাওক মদৰ নিচাত কিদৰে আচৰণ কৰিছে বিষয়াজনে। মাত নেমাতিবি কৰিছো ইয়াত, আমাৰ ঘৰ চৰ জ্বলোৱা, আমাৰ অধিকাৰ আছে ইয়াত, তোমালোকৰ অধিকাৰ মাজত কেলে শুনাই দিয়ক আপুনি পাৰ্মিশ্যন পাইছো পাৰ্মিশ্যন কি আছে আপোনাৰ সাংবাদিকে বাতৰি সংগ্ৰহ কৰি থকাৰ সময়তেই অইল ইণ্ডিয়াৰ নিৰাপত্তাৰক্ষীৰ উদ্ভণ্ডালি। বাগজানত 14 ছেপ্টেম্বৰত সাংবাদিকে বাতৰি সংগ্ৰহ কৰি থকা সময়তেই সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতি। সংবাদ মাধ্যমত ভাষ্য দি থকাৰ সময়তেই বাগজানৰ এজন যুৱকক গতিয়াই পঠিয়ায় কৰ্মৰত অইল ইণ্ডিয়াৰ সুৰক্ষাৰ দায়িত্বত থকা এগৰাকী বিষয়াই। এই কাণ্ড সংঘটিত কৰে কৰ্মৰত অৱস্থাত থকা অইল ইণ্ডিয়াৰ নিৰাপত্তাৰ দায়িত্বত থকা বিষয়াগৰাকীয়ে। অভিযোগ অনুসৰি নিচাসক্ত অৱস্থাত আছিল অইল ইণ্ডিয়াৰ নিৰাপত্তাৰক্ষীগৰাকী। আমি আকৌ কৈছো, অভিযোগ অনুসৰি নিচাসক্ত অৱস্থাত আছিল অইল ইণ্ডিয়াৰ নিৰাপত্তাৰক্ষীগৰাকী। সাংবাদিকৰ সন্মুখতে দুৰ্ব্যৱহাৰ কৰাৰ ঘটনাক লৈ হোৱা সংঘাতত উত্তপ্ত হৈ পৰে পৰিস্থিতি। ভিডিঅ' আছে, কেলে কেলে খেলিছিলে আপুনি কওকচোন স্যার? লগ পেলাই দিছে যে স্যার কিয় বাবে ঠেলা হল কওক, কওকচোন কিহৰ বাবে ঠেলিলে আপুনি? মই আমাৰ বাগজানৰ যিটো 5 নম্বৰ বিজয়ৰ 5 নম্বৰ ৱেলত যিটো দুৰ্ঘটনা সংঘটিত কৰি বাগজান জ্বলাই যে চৰকাৰ কৰিলে, ইয়াৰ সন্দৰ্ভত আজি 100 দিন পাৰ হোৱাত বাগজানবাসী ৰাইজে যে ইয়াত বসবাস কৰা পৰিৱেশেই নাইকিয়া হ'ল, জীৱ জন্তু যে মৰিব ধৰিছে, ইয়াৰ স্পষ্টীকৰণ মই সংবাদ মাধ্যমত বাইদ দি থকাৰ অৱস্থাত এজন অইল চিকিউৰিটি বিষয়াই মোক আহি গতিয়াই দিবলৈ চেষ্টা কৰিছিলে। কিন্তু তেওঁ মদ খাই ইয়াত যে মই মোটালি দেখুৱাইছে, সেইটো স্পষ্ট ভাষাৰে মই সকীয়াই দিব বিচাৰিছোঁ। অইলৰ এনেকুৱা নিৰাপত্তাৰক্ষীক, মদাহী নিৰাপত্তাৰক্ষীক বাগজান অঞ্চলৰ পৰা অতি সোনকালে অঁতৰাৰ ব্যৱস্থা কৰক, অন্যথা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব। কিন্তু অন্যথা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব, সেইটো মই স্পষ্ট ভাষাৰে ক'ব বিচাৰিছোঁ। বাগজানত কেৱল বাগজানবাসী ৰাইজৰ অধিকাৰ থাকিব। বাগজানবাসী জ্বলোৱাৰ সেই ৰঞ্জিত দাদুমীয়াক তেওঁলোকে ডিঙিত ধৰি মানে জেলত ভৰাওক, তেতিয়াই মই মানি ল'ম। যদি দম আছে প্ৰশাসনৰ, যদি দম আছে, যদি সাহস আছে, সেই ৰঞ্জিত দাদুমীয়াক বুকুত ধৰি জেলত ভৰাওক। ৰঞ্জিত দাদুমীয়াক একমাত্ৰ বাগজান জ্বলাই চৰকাৰ কৰা সেই জন এজন এনাৰ্জি কোম্পানীৰ ৰঞ্জিত দাদুমীয়াক গ্ৰেপ্তাৰ কৰক, তেতিয়া মই সিহঁতৰ সাহস মানি ল'ম। কিন্তু বাগজানত মোৰ
জন্মভূমি মোৰ মাতৃভূমিত তেওঁলোকে দপ দপনি নচলিব, নিৰাপত্তাৰক্ষী দপ দপনি নচলিব, সেইটো স্পষ্টভাৱে ক'ব বিচাৰিছোঁ। অন্য এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব, সেইটো মই স্পষ্টভাৱে ভাষাৰে বুজাই ক'লোঁ। এতিয়া আমি অলপ আগতে কি হ'ল যে নিউজ চেনেল কেইটামান নিউজ চেনেলে কি হ'ল বাইট আমাৰ ভাইটি এজনৰ বাইট লৈ থকাৰ সময়ত অল ইণ্ডিয়াৰ এজন কি হ'ল যে ছিকিউৰিটি অফিচাৰে কি হ'ল আমাক এই ভাইটিজনক আহি গতিয়াই দিছে। তাৰমানে কি হ'ল গতিয়াই দিয়াৰ কাৰণটো কি অইলে চৰম মমতালি প্ৰদৰ্শন কৰি বাঘজনে মানুহক দেখুৱাই দিব বিচাৰিছে যে আমি ইয়াত বাঘজনত জিও কৰিব পাৰোঁ, মন গ'লে আমি জুইকুৰা নুমাবও পাৰোঁ, মন গ'লে আমি জুইকুৰা নুনুমাবও পাৰোঁ, মন গ'লে আমি বাঘজনা মানুহক বলিহাললৈ ঠেলি দিবও পাৰোঁ। কাৰণ কেলৈ ইমান অত্যাচাৰ, ইমান মানে কি হ'ল চৈৰাচাৰী, যিজন ল'ৰাই কি হ'ল যিজন ব্যক্তিয়ে কি হ'ল বাইট দি আছিলে নিউজ চেনেলত, তাত আহি মাজত সোমাই কি হ'ল গতিয়াই ঠেলি পেলাই দিছে। অতি দুখ লগা আৰু পৰিতাপৰ বিষয়। এই বিষয়টো আমি অইল ইণ্ডিয়া জিলা প্ৰশাসনক কি হ'ল অতি শীঘ্ৰেই এই বিষয়ত কি হ'ল উচিত এটা সিদ্ধান্ত গ্ৰহণ কৰি সেই বিষয়াজনক অন্ততঃ নিলম্বন কৰাৰ ব্যৱস্থা কৰক। অন্যথাই কিন্তু বাগজানবাসীয়ে উক্ত ঘটনাটো কিন্তু কিয় সহজভাৱে নলয় আৰু ল'ব বিচৰা নাই। কাৰণ অইল ইণ্ডিয়াই সদায় তেনেকৈ দাদাগিৰি আৰু কি ভয় ভাবুকি বনুক ব্ৰেণ্ডে দেখুৱাই তেনেকৈ বাগজানবাসীক লুটি আহিছে আৰু লুটিবলৈ চেষ্টা কৰি আছে। গতিকে এই ক্ষেত্ৰত আজি তাৰ জ্বলন্ত প্ৰমাণ হয়তো কি হ'ল নিউজ চেনেলত ফুটেজো আছে। গতিকে কি হ'ল তেখেতৰ ওপৰত উচিত শাস্তিমূলক ব্যৱস্থা অতি শীঘ্ৰেই গ্ৰহণ কৰিবলৈ মই অইল ইণ্ডিয়া আৰু জিলা প্ৰশাসনক অনুৰোধ জনাইছোঁ।